নমস্কার বন্ধুসকল, পুনৰবাৰ আপোনালোকক স্বাগতম জানাইছো আমাৰ এই চেণ্টলৈ। বন্ধুসকল, আশা কৰোঁ আপোনালোক ভালে আছে। বহুত দিন বিৰতিৰ পিছত আমি এই চেণ্টত আহিছো, কাৰণ আমাৰো বহুতো মাজতে প্ৰব্লেম চলি আছিল, এক্সাম চলি আছিল। তো এতিয়া এক্সাম পাতি ফিনিছ হ'ল, এতিয়া মানে কি আগৰ নিচিনা আমি কি এই চেণ্টত লাগিম বুলি ভাবিছোঁ। তো দিয়ক, চাই যাব আপোনালোকে। তো আগৰ নিচিনা কণ্টেণ্ট আপলোড কৰিম, আগৰ নিচিনা মৰম চেনেহ আশীৰ্বাদ দিব। আপোনালোকে আগতে যেনেকৈ মৰম চেনেহ আশীৰ্বাদ দিছিল, এতিয়া মাজতে আমি ভিডিঅ' কণ্টেণ্ট আপলোড কৰিব নাছিলোঁ, প্ৰব্লেমটো ক'লোৱে আপোনালোকক। তো সেনেকুৱাকৈ ভাবি মানে আজি আমি এটা কণ্টেণ্ট মানে কি ভিডিঅ' এটা বনাবলৈ গৈছোঁ। তো বন্ধুসকল, আমি আজি যিটো কণ্টেণ্ট আপলোড কৰিম বুলি ভাবিছোঁ, এই কণ্টেণ্টটোৰ বাবে আমাক মানে কি যিখিনি বস্তু প্ৰয়োজন হয় আৰু মানে কি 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 কৰিম, কেনেকুৱা কি কৰিম, সেইখিনি অলপ মানে থুলমূলকৈ আপোনালোকক দিনটো বুজাই দিব, মানে দিনটো কৈ দিব। তো আমাৰ লগত আছে এটা কলগেট, তাৰপিছত ডিঅ' চলাই আৰু এখন ব্লেড আছে, আৰু আছে কিছুমান বস্তু আমি অনা নাই, লগত আনিব দিগদাৰ আৰু। তো বন্ধুসকল, আজি ভিডিঅ'টো বনাবলৈ আমাক যিখিনি প্ৰয়োজন হয় সেইখিনি যোনটো ক'লে, আৰু যোনটো আমাৰ প্ৰচিডিঅ' মানে ক'ত কি কেনেকৈ কৰিম, কি ইফেক্ট বা কি কৰোঁ আমি, সেইখিনি মানে কি আমি ভিডিঅ'টোৰ মাজতে আপোনালোকক মানে ক'বলৈ চেষ্টা কৰিম আৰু। তো বলক বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ, আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো পাৰিলে ছাবস্ক্ৰাইব কৰি দিব আৰু। আৰু আপোনালোকে নাপাহৰিব, আমাৰ এই ভিডিঅ'টো আমি 50 লাইকছৰ টাৰ্গেট ৰাখিছোঁ, আপোনালোকে 50 লাইকছৰ টাৰ্গেটটো কমপ্লিট কৰিব। আমি জানো আপোনালোকে আমাক বহুত মৰম কৰে, তো 50 লাইকছৰ টাৰ্গেটটো কমপ্লিট কৰোঁতে আমাক বেছি টাইম নালাগিব। তো জয় অসম। বন্ধুসকল, আমাৰ আজি ট্ৰিক্সকেইটাৰ মেইন মটিভটো হৈছে কি, আমি কেইটামান নৰ্মেল দিয়া চলাৰ খাতি আমি পানীত তিয়াম, আৰু তাৰপিছত এই যোনখিনি ৰঙা ৰঙা আছে যে, ৰঙা ৰঙাখিনিত কলগেট অলপমান মিক্স কৰি পেলাই, মানে কলগেট অলপমান ওপৰত লেপি দি পেলাই আমি সেই পানীত তিয়াম, আৰু তাৰপিছত আমি দিয়া চলাৰ খাতি মাৰি চাম, মানে দিয়া চলাত মাৰি চাম আমি খাতিকেইডাল, জ্বলে নে নজ্বলে চাই ল'ম। কিন্তু তাৰ আগতে মই আপোনালোকক এটা কথা কৈ লওঁ, সেই যে ৰঙা ৰঙাখিনি থাকে, যে ৰঙা ৰঙাখিনিত কি থাকে আপোনালোকে জানেনে, দিয়া চলাৰ খাতিকেইটাৰ ওপৰত সেই ৰঙা ৰঙাখিনিত থাকে পটেছিয়াম ক্লৰাইড আৰু এণ্টিমনি ট্ৰাইচালফাইডৰ এটা গঠন, আৰু সেইখিনি আঠাৰ লগত মিক্স কৰি পেলাই সেই ওপৰত লগাই দিয়া হয়, মানে খাতিডালৰ ওপৰত। তো এতিয়া দেখিছেনে আপোনালোকে দিয়া চলাৰ খাতিডাল মাৰি আছে দিয়া চলাৰ বাকচটোত, তেতিয়া তাৰপিছত জ্বলা নাই। আৰু এই দিয়া চলাৰ বাকচটোত কি থাকে আপোনালোকে জানেনে, দিয়া চলাৰ বাকচটোত থাকে পাউডাৰ গ্লাছ আৰু ৰেড ফসফৰাছৰ এটা গঠন। তো গাইজ, এই যে আমি দিয়া চলাৰ খাতিকেইটা আমি ছাইডৰ পিনে মাৰি দিওঁ, মানে বাকচটোৰ ছাইডৰ পিনে, তেতিয়া এই জুইখিনি কিয় জ্বলে আপোনালোকে জানেনে, দেখিছেনে আপোনালোকে, এতিয়া জুই জ্বলা নাই কাৰণ আমি পানীত তিয়াইছিলোঁ। তো এই যে দিয়া চলাৰ বাকচৰ ছাইডৰখিনিত যেতিয়া পাউডাৰ গ্লাছ আৰু ৰেড ফসফৰাছ থাকে বুলি কৈছিলোঁ, যেতিয়া আমি খলাডাল মাৰি দিওঁ তাত, এই ৰঙাখিনি তাতে খহাই দিওঁ, খহাই দিয়াৰ পিছত এই ৰেড ফসফৰাছখিনি হোৱাইট ফসফৰাছত পৰিণত হয়, আৰু এই হোৱাইট ফসফৰাছখিনি পটেছিয়াম ক্লৰাইডৰ লগত মানে গঠিত হৈ পেলাই হিট উৎপন্ন কৰে, মানে হিট বুলি কি তাপ উৎপন্ন কৰে, আৰু সেই তাপ উৎপন্ন কৰাৰ পিছত এণ্টিমনি ট্ৰাইচালফাইডখিনিয়ে জ্বলিব আৰম্ভ কৰে, আৰু তাৰপিছত খলাডাল জ্বলি যায়। আৰু আপোনালোকে দেখিছে কলগেট দিয়াৰ পিছত, মানে কলগেট লেপি দিয়াৰ পিছত জ্বলি আছে, আৰু কলগেট লেপি নিদিওঁতে জ্বলা নাছিলে। তো এনেকুৱাকৈ আমি টিপছটো কৰিছিলোঁ। আকৌ আমি দুডাল ডি এছ এল আৰ ফাটি, মানে যোনটো মোৰ ৰঙা মূৰটো একেলগ কৰি দিছোঁ ডি এছ এল আৰ ভিতৰতে ফুটাই পেলাই। তো এতিয়া আমি দুইটা জুই লগাম, লৈ পেলাই তাৰপিছত দেখুৱাম আপোনালোকক কি এই জ্বলি যোৱাৰ পিছত ইহঁতে কেনেকুৱাকৈ মেগনেট মানে চুম্বকৰ নিচিনা কাম কৰে। তো চাই থাকোঁ আপোনালোকে, দেখিছেনে উঠি আহিছে একেবাৰে। তো বন্ধুসকল, কেতিয়াবা কেতিয়াবাই ডি এছ এল আৰ ৰঙা মূৰটোত মানে আইৰণ অক্সাইড কালাৰ হিচাপে ব্যৱহাৰ কৰে, আৰু যেতিয়া আপোনালোকে এই ৰঙা মূৰটো জ্বলাই দিব একেলগ কৰি পেলাই, তেতিয়া এই কেমিকেল ৰিয়েকশ্যনৰ ভিতৰত এটা গুচি যায় মানে, আৰু সেই ৰঙা মূৰটো আইৰণ আৰু কাৰ্বন ডাই অক্সাইড গেছত পৰিণত কৰে, আৰু যাৰ ফলত ই চুম্বকৰ দৰে কাম কৰিবলৈ মানে লাগি ধৰে আৰু।